নমস্কাৰ বন্ধুসকল বন্ধুসকল, আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এইটো আমাৰ নতুন চেনেল হয় ষ্টাডি ইণ্ডিয়া। ইয়াত জি কে সম্পৰ্কে সকলো বিষয় আমি আলোচনা কৰোঁ। তো ইতিমধ্যে আপোনালোকে জানে, অসম চৰকাৰে বিভিন্ন বিভাগৰ পদ খালী হৈছে, যেনেকৈ চিফ ছেক্ৰেটাৰীও কৈ দিছে যে নৱেম্বৰ মাহৰ ভিতৰত সকলোখিনি পদ পূৰণ কৰা হ'ব। তো এই চাকৰি তথা বিভাগৰ বিভিন্ন পদৰ যি লিখিত পৰীক্ষা হ'ব, তাত বিভিন্ন ধৰণৰ কুৱেশ্যন আহিব। তো সেই কুৱেশ্যনবোৰ আমি আলোচনা কৰিম। যদি চেনেলটো নতুন আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। কাৰণ আপুনি শ্বেয়াৰ কৰিলে এই ভিডিঅ'টো কোনোবা নহওক কোনোবা এজন ল'ৰা এটাকে যাব, যিজনক জি কে মেটেৰিয়েলৰ খুব প্ৰয়োজন হৈ আছে। তো মই বেছি ভিডিঅ'টো দীঘল কৰিব নোখোজোঁ। তো ভিডিঅ'টোৰ মাজলৈ এতিয়া আমি যাওঁ। প্ৰথম কুৱেশ্যন, প্ৰাচীন অসমক পোনপ্ৰথমে কি নামেৰে জনা গৈছিল? অপশ্যন এ কামৰূপ, অপশ্যন বি শোণিতপুৰ, অপশ্যন চি তেজপুৰ এণ্ড অপশ্যন ডি মানে খ গুৱাহাটী। শুদ্ধ উত্তৰটো হ'ব কামৰূপ। প্ৰাচীন অসমক পোনপ্ৰথমে কি নামেৰে জনা গৈছিল? কামৰূপ। এতিয়া আছে কুৱেশ্যন নম্বৰ দুই। এইটো সুধিছে, প্ৰাচীন অসমৰ প্ৰথম বংশ হিচাপে কাক জনা যায়? বৰ্মন, আহোম, বড়ো, ৰাভা বংশ। কোনটো বংশ জনা যায়? আহোমসকলক। প্ৰাচীন অসমৰ বংশ হিচাপে আহোমসকলক জনা যায়। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, বিশেষকৈ সেইসকলৰ কাৰণে যিসকলে আছাম পুলিচ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টত এপ্লাই কৰিছে। এতিয়া আছে কুৱেশ্যন নম্বৰ তিনি। এইটোত সুধিছে, প্ৰাচীন অসমৰ প্ৰধান জাতি হিচাপে কাক জনা যায়? বড়ো, ৰাভা, আহোম, কোচ ৰাজবংশী। শুদ্ধ উত্তৰটো হ'ব আহোম। প্ৰাচীন অসমৰ জাতি হিচাপে আৰু বংশ হিচাপে আহোমসকলকে জনা যায়। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া কুৱেশ্যন নম্বৰ ফ'ৰ। এইটো সুধিছে, প্ৰাচীন অসমৰ ঐতিহাসিক চহৰ হিচাপে কোনখন চহৰক জনা যায়? অপশ্যনকেইটা দিয়া আছে, মই পঢ়ি দি আছোঁ। প্ৰাচীন অসমৰ ঐতিহাসিক চহৰ হিচাপে কোনখন চহৰক জনা যায়? ক নম্বৰটো তেজপুৰ, খ শিৱসাগৰ, গ যোৰহাট আৰু ঘতে লখিমপুৰ। শুদ্ধ উত্তৰটো হ'ব শিৱসাগৰ। এতিয়া আছে কুৱেশ্যন নম্বৰ ফাইভ। এইটোত সুধিছে, প্ৰাচীন অসমত জনপ্ৰিয় হৈ উঠা উষা অনিৰুদ্ধৰ কাহিনী বৰ্তমান সময়ত অসমৰ কোনখন চহৰত ইয়াৰ কথা এতিয়াও প্ৰচলিত হৈ আছে? অপশ্যন এ শিৱসাগৰ, গুৱাহাটী, তেজপুৰ, যোৰহাট। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘটো, তেজপুৰ। এতিয়া আছে কুৱেশ্যন নম্বৰ ছিক্স। এইটোত সুধিছে, আহোমসকলৰ প্ৰথম ৰজাজনৰ নাম কি? চুকাফা, নৰনাৰায়ণ, শিৱসিংহ, ৰুদ্ৰসিংহ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক নম্বৰটো, চুকাফা। এতিয়া আছে কুৱেশ্যন নম্বৰ ছেভেন। এইটো সুধিছে, আহোমসকলে ক'ত ৰাজধানী পাতিছিল? আহোমসকলে ক'ত ৰাজধানী পাতিছিল? গুৱাহাটী, শিৱসাগৰ, তেজপুৰ, চৰাইদেউ। শুদ্ধ উত্তৰটো হ'ব চৰাইদেউ। এতিয়া আছে কুৱেশ্যন নম্বৰ এইট। এইটোত সুধিছে, হেম সৰস্বতী কি গ্ৰন্থ ৰচনা কৰিছিল? অপশ্যন দিয়া আছে, প্ৰহ্লাদ চৰিত, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ, ৰাম বিজয়। শুদ্ধ উত্তৰটো হ'ব ক নম্বৰটো, প্ৰহ্লাদ চৰিত। এতিয়া আছে কুৱেশ্যন নম্বৰ নাইন। এইটোত সুধিছে, কোনজন পণ্ডিতে দুৰ্লভ নাৰায়ণক এজন শ্ৰেষ্ঠ ৰজা বুলি উল্লেখ কৰিছিল? ক নম্বৰ অপশ্যন হেম সৰস্বতী, ৰত্ন সৰস্বতী, শংকৰদেৱ, মাধৱদেৱ। শুদ্ধ উত্তৰটো হ'ব খ ৰত্ন সৰস্বতী। ৰত্ন সৰস্বতীয়ে দুৰ্লভ নাৰায়ণ এজন শ্ৰেষ্ঠ ৰজা বুলি উল্লেখ কৰিছিল। এতিয়া আছে কুৱেশ্যন নম্বৰ দহ। এইটোত সুধিছে, টেন নম্বৰ কুৱেশ্যন, প্ৰাচীন কামৰূপৰ ৰাজধানী ক'ত আছিল? তেজপুৰ, উত্তৰ গুৱাহাটী, যোৰহাট, শিৱসাগৰ। শুদ্ধ উত্তৰটো হ'ব উত্তৰ গুৱাহাটী। এতিয়া আছে কুৱেশ্যন নম্বৰ এঘাৰ। এইটো সুধিছে, কোনজন ভূঞা ৰজাই কমতা ৰাজ্য হস্তগত কৰিছিল? আৰ্যমত্য, দুৰ্লভ নাৰায়ণ, চুকাফা, নৰনাৰায়ণ। শুদ্ধ উত্তৰটো হ'ব আৰ্যমত্য ৰজাই। এতিয়া কুৱেশ্যন নম্বৰ বাৰ। এইটোত সুধিছে, জয়ধ্বজ বধ কাব্যৰ ৰচক কোন? কবি ৰত্ন সৰস্বতী, হেম সৰস্বতী, মাধৱদেৱ, বিশ্বসিংহৰ। শুদ্ধ উত্তৰটো হ'ব কটো, কবি ৰত্ন সৰস্বতী। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া আছে কুৱেশ্যন নম্বৰ তেৰ। এইটো সুধিছে, মেইন বংশৰ প্ৰতিষ্ঠাপক কোন? নৰনাৰায়ণ, দুৰ্লভ নাৰায়ণ, নীলধ্বজ, চুকাফা। শুদ্ধ উত্তৰটো হ'ব নীলধ্বজ। কুৱেশ্যন নম্বৰ পোন্ধৰ। এইটোত সুধিছে, বংগদেশৰ কোনজন চুলতানে কমতা ৰাজ্য পতন ঘটায়? অপশ্যন দিয়া আছে, চুকাফা, বিশ্বসিংহ, আলাউদ্দিন হুছেইন শ্বাহ, নীলধ্বজ। শুদ্ধ উত্তৰটো হ'ব গটো, আলাউদ্দিন হুছেইন শ্বাহ। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এইটো আছে কুৱেশ্যন নম্বৰ পোন্ধৰ। এইটো সুধিছে, কোচ ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? নৰনাৰায়ণ, নীলধ্বজ, বিশ্বসিংহ, চুকাফা। শুদ্ধ উত্তৰটো হ'ব নৰনাৰায়ণ। এতিয়া আছে কুৱেশ্যন নম্বৰ ষোল্ল।
এইটো সুধিছে ৰজা নৰনাৰায়ণ কিমান খ্ৰীষ্টাব্দৰ পৰা কিমান খ্ৰীষ্টাব্দলৈ কোচ ৰাজ্যত ৰজা হিচাপে আছিল? 1540 আৰু 1620। শুদ্ধ উত্তৰটো হ'ব 1540-1588 খ্ৰীষ্টাব্দ। এটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয় বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাব। এতিয়া আছে কোৱেশ্যন নম্বৰ 17, এইটোত সুধিছে মহাৰাজ নৰনাৰায়ণৰ আচল নাম কি আছিল? মল্লৱদেৱ, ভট্টদেৱ, দুৰ্লভ, শুক্লোত্থ। শুদ্ধ উত্তৰটো হ'ব মল্লৱদেৱ। মহাৰাজ নৰনাৰায়ণৰ আচল নাম কি আছিল? মল্লৱদেৱ। কামাখ্যা মন্দিৰটো কোনে পুনৰ নিৰ্মাণ কৰিছিল? নৰনাৰায়ণ, চক্ৰধ্বজ, চিলাৰায়, বিশ্বসিংহ। শুদ্ধ উত্তৰটো হ'ব ক, নৰনাৰায়ণ। এতিয়া আছে কোৱেশ্যন নম্বৰ 90। 19 নম্বৰ কোৱেশ্যনটো দিছে কামাখ্যা মন্দিৰ নিৰ্মাণৰ কথা কোনখন ফলত উল্লেখ কৰা আছে? অপশ্যন দিয়া আছে পথে কামাখ্যা মন্দিৰৰ বেৰত থকা শিলৰ ফলত, কামাখ্যা মন্দিৰৰ বেৰত থকা তামৰ ফলত, কামাখ্যা মন্দিৰৰ বেৰত থকা সোণৰ ফলত, আৰু কামাখ্যা মন্দিৰৰ বেৰত থকা ৰূপৰ ফলত। শুদ্ধ উত্তৰটো হ'ব ক নম্বৰটো, কামাখ্যা মন্দিৰৰ বেৰত থকা শিলৰ ফলত। এই কোৱেশ্যনকেইটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। এতিয়া আহিছোঁ নেক্সট কোৱেশ্যন। এতিয়া আহিছোঁ কোৱেশ্যন নম্বৰ 20, এইটো সুধিছে কোচ ৰাজ্যৰ কোচ হাজোৰাজ্যত প্ৰতিষ্ঠাপক কোন? কোচ হাজোৰাজ্যত প্ৰতিষ্ঠাপক কোন? নৰনাৰায়ণ, বিশ্বসিংহ, ৰঘুদেৱ, চক্ৰধ্বজ। শুদ্ধ উত্তৰটো হ'ব গ, ৰঘুদেৱ। এতিয়া আছে কোৱেশ্যন নম্বৰ 21, পৰীক্ষিত নাৰায়ণৰ কাৰ পুতেক আছিল? নৰনাৰায়ণ, ৰঘুদেৱ, চুকাফা, বিশ্বসিংহ। শুদ্ধ উত্তৰটো হ'ব ৰঘুদেৱৰ। ভাগৱত কোনে সংস্কৃতিৰ পৰা অসমলৈ অনুবাদ কৰিছিল? সংস্কৃতিৰ পৰা অসমলৈ অনুবাদ কৰিছিল মাধৱ কুণ্ডলী, অনন্ত কুণ্ডলী, ৰঘুদেৱ, হেম সৰস্বতী। শুদ্ধ উত্তৰটো হ'ব হ, অনন্ত কুণ্ডলী। এতিয়া আছে কোৱেশ্যন নম্বৰ 23, এইটোত সুধিছে নৰনাৰায়ণৰ ৰাজত্বকালত অহা ইংৰাজ পৰ্যটক কোন আছিল? ৰালফ ফিটজ, ভাইচৰয়, লৰ্ড ৰিপন, লৰ্ড কাজন। শুদ্ধ উত্তৰটো হ'ব ক, ৰালফ ফিটজ। এতিয়া আছে কোৱেশ্যন নম্বৰ 24, এইটো সুধিছে পুৰুষোত্তম বিদ্যাভাগিনী সংস্কৃতত লিখা ব্যাকৰণখনৰ নাম কি? ৰামায়ণ, মহাভাৰত, ৰত্নমালা ব্যাকৰণ, প্ৰহ্লাদ চৰিত। শুদ্ধ উত্তৰটো হ'ব ৰত্নমালা ব্যাকৰণ। এতিয়া আছে কোৱেশ্যন নম্বৰ 25, এইটোত সুধিছে কোচ ৰাজ্যত কেতিয়া দ্বিখণ্ডিত হৈছিল? 1580, 1581, 1540 আৰু 1590। শুদ্ধ উত্তৰটো হ'ব 1581, 1581 চনত কোচ ৰাজ্য দ্বিখণ্ডিত হৈছিল। এতিয়া কোৱেশ্যন নম্বৰ 26, এইটো সুধিছে কাছাৰীসকলে কি জনগোষ্ঠীৰ লোক আছিল? কছাৰীসকল কি জনগোষ্ঠীৰ লোক আছিল? অপশ্যন এ মংগোলীয়, গাৰো, আহোম, কাছাৰী। শুদ্ধ উত্তৰটো হ'ব মংগোলীয়। কাছাৰীসকলৰ শেষ ৰজা কোন আছিল? এইটো হৈছে অপশ্যন দিয়া আছে গোবিন্দ চন্দ্ৰ, দুৰ্লভ নাৰায়ণ, নৰনাৰায়ণ, বিশ্বসিংহ। শুদ্ধ উত্তৰটো হ'ব ক, গোবিন্দ চন্দ্ৰ। গোবিন্দ চন্দ্ৰ হৈছে কছাৰীসকলৰ শেষ ৰজা আছিল তেওঁ। এতিয়া আছে কোৱেশ্যন নম্বৰ 28, এইটোত সুধিছে কছাৰীসকলৰ প্ৰথম ৰাজধানী ক'ত আছিল? কামৰূপ, ডিমাপুৰ, শোণিতপুৰ, তেজপুৰ। শুদ্ধ উত্তৰটো হ'ব ডিমাপুৰ, খ নম্বৰটো ডিমাপুৰ। এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। এতিয়া আছে কোৱেশ্যন নম্বৰ নেক্সট, বাল্মীকি ব্যাকৰণখন কোনে অসমলৈ অনুবাদ কৰিছিল? মাধৱ কুণ্ডলী, শংকৰদেৱ, মাধৱদেৱ, অনন্ত কুণ্ডলী। শুদ্ধ উত্তৰটো হ'ব মাধৱ কুণ্ডলী। মাধৱ কুণ্ডলীয়ে বাল্মীকিৰ ব্যাকৰণখন অসমীয়ালৈ অনুবাদ কৰিছিল। এতিয়া আহিছে নেক্সট কোৱেশ্যন 30, এইটোত সুধিছে চুকাফাৰ সমসাময়িক কছাৰী ৰজাজন কোন আছিল? বিচাৰ পটিকা, নৰনাৰায়ণ, গোবিন্দ চন্দ্ৰ, চক্ৰধ্বজ। শুদ্ধ উত্তৰটো হ'ব বিচাৰ পটিকা। এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। এতিয়া আহিছে নেক্সট কোৱেশ্যন 31, এইটোত সুধিছে যশ নৰনাৰায়ণৰ আন এটা নাম কি আছিল? যশ নৰনাৰায়ণৰ আন এটা নাম কি আছিল? কটেয়, শত্ৰুক দমন, শক্তি, নাক, ক্ৰিয়া। শুদ্ধ উত্তৰটো হ'ব শত্ৰুক দমন যশ নৰনাৰায়ণৰ আন এটা নাম আছিল। এতিয়া মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন বন্ধুসকল, এই কোৱেশ্যনটো অলৰেডি আহি গৈছে আছাম পুলিচত। এতিয়া আছে কোৱেশ্যন নম্বৰ 32, আহোম ৰজা ৰুদ্ৰসিংহৰ সমসাময়িক কছাৰী ৰজা কোন আছিল? তন্ত্ৰধ্বজ নাৰায়ণ, নৰনাৰায়ণ,
দুর্লভ চক্রধ্বজ, শুদ্ধটো হব তন্ত্রধ্বজ নারায়ণ, তন্ত্রধ্বজ নারায়ণ। এই মোস্ট ইম্পর্টেন্ট কোয়েশ্চন হয়, এই কোয়েশ্চনটো অলরেডি বহুবার আহি গেছে, তো এই কোয়েশ্চনটো ভালদরে চাব বা আপনাদের নোট করে লব পারে, ভিডিওটি স্কিপ নকরব, স্কিপ করলে আকো বুঝি পাব নহয়। এতিয়া নেক্সট কোয়েশ্চন 33, এটা সুধিছে কোন চনত চুতীয়া রাজ্যর পতন ঘটিছিল, 1920, 1970, 1923, 1940, মোর ভুল হয়েছে কতে, কোন চনত চুতীয়া রাজ্যর পতন ঘটিছিল, 1520, 1570, 1523, 1540, শুদ্ধ উত্তরটা হব 1523, 1523 খ্রিস্টাব্দ, 1523 চনত চুতীয়া রাজ্যর পতন ঘটিছিল। এটা মোস্ট ইম্পর্টেন্ট কোয়েশ্চন হয় বন্ধুসকল। এটা আছে কোয়েশ্চন নম্বর নেক্সট, এইটো সুধিছে চুতীয়াসকলৰ ৰাজধানী ক'ত আছিল, চুতীয়াসকলৰ ৰাজধানী ক'ত আছিল, ধুবুৰী, চৰাইদেউ, শদিয়া, যোৰহাট, শুদ্ধ উত্তৰটো হ'ব শদিয়া, চুতীয়াসকলৰ ৰাজধানী আছিল শদিয়াত। এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন, বিশেষকৈ এ পি এছ চিৰ কাৰণে, তেওঁলোকে যিসকলে এ পি এছ চি দিব বা এ পি এছ চি দিয়াৰ কাৰণে বিভিন্ন এক্সামত প্ৰিপেয়াৰ কৰে, তেওঁলোকৰ কাৰণে কোনজন চুতীয়া ৰজাই দিনত চুতীয়া ৰাজ্যখনৰ পতন হয়, নীতিপাল, ধীৰ নাৰায়ণ, নৰনাৰায়ণ, চুকাফা, উদ্ধত্বটো হ'ব নীতিপাল। এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন, এই কোৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে, চুতীপাল, নীতিপাল, কোনজন চুতীয়া ৰাজ্যৰ দিনত চুতীয়া ৰাজ্যখন পতন হয়, নীতিপালৰ ৰাজত্বকালত চুতীয়া ৰাজ্যখন পতন হৈছিল। এতিয়া নেক্সট কোৱেশ্যন 36, এইটোত সুধিছে অসমৰ নৱবৈষ্ণৱ ধৰ্মৰ গুৰি ধৰোঁতাজন কোন আছিল, শংকৰদেৱ, মাধৱদেৱ, অনন্ত কণ্ডলী আৰু মাধৱ কণ্ডলী, শুদ্ধ উত্তৰটো হ'ব শংকৰদেৱ, শংকৰদেৱ নৱবৈষ্ণৱ ধৰ্মৰ গুৰি ধৰোঁতা বা আমি গুৰু বুলি তেখেত মানুহ গুৰু আছিল, তেওঁ নৱবৈষ্ণৱ ধৰ্মৰ অৰিহণাটো পাইছিল। তো বন্ধুসকল আজি এইখিনি কোৱেশ্যন আছে, নেক্সট কোৱেশ্যনটো আমি এটা নেক্সট ভিডিঅ'ত আলোচনা কৰিম, ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব। প্ৰাচীন কামৰূপত হিন্দু ধৰ্মৰ দীক্ষা গ্ৰহণ কৰা ৰজাজনৰ নাম লিখা, কুমাৰ ভাস্কৰ বৰ্মা, নৰনাৰায়ণ, চক্ৰধ্বজ সিংহ, বিশ্বসিংহ, শুদ্ধ উত্তৰটো হ'ব কুমাৰ ভাস্কৰ বৰ্মা। এতিয়া নেক্সট কোৱেশ্যন, কোৱেশ্যন নম্বৰ 38, এইটো সুধিছে আহোমসকলে অসমলৈ অহাৰ আগতে ক'ত বসবাস কৰিছিল, উত্তৰ দিয়া অপশ্যন দিয়া আছে অৰুণাচল প্ৰদেশ, মাওলুং ৰাজ্য, গাৰো পাহাৰ, ডিমাপুৰ, শুদ্ধ উত্তৰটো হ'ব মাওলুং ৰাজ্য। এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। এতিয়া নেক্সট কোৱেশ্যন, ৰামানন্দৰ প্ৰধান শিষ্য কোন আছিল, কবীৰ, মাধৱদেৱ, অনন্ত কণ্ডলী, মাধৱ কণ্ডলী, শুদ্ধ উত্তৰটো হ'ব কবীৰ। এতিয়া নেক্সট কোৱেশ্যন, কোৱেশ্যন নম্বৰ 40, এইটো সুধিছে কোনজন আহোম ৰজাই শংকৰদেৱৰ গুণত মুগ্ধ হৈ বঁটা বাহন দিছিল, অপশ্যন দিয়া আছে বঁটা বাহন দিছিল চুহুংমুং, চুকাফা, মিলামুদ্দিন, নিজামুদ্দিন, শুদ্ধ উত্তৰটো হ'ব চুহুংমুং। এতিয়া নেক্সট কোৱেশ্যন 41, এইটোত সুধিছে শংকৰদেৱক কোনজন ৰজাই ধৰ্ম প্ৰচাৰত সহায় কৰিছিল, নৰনাৰায়ণ, চুকাফা, বিশ্বসিংহ, চক্ৰধ্বজ সিংহ, শুদ্ধ উত্তৰটো হ'ব নৰনাৰায়ণ। এতিয়া নেক্সট কোৱেশ্যন, এইটোত সুধিছে বৈষ্ণৱ ধৰ্মৰ ইষ্ট দেৱতা কোন আছিল, বৈষ্ণৱ ধৰ্মৰ ইষ্ট দেৱতা কোন আছিল, অপশ্যন দিয়া আছে শিৱ, কৃষ্ণ, বিশ্বকৰ্মা, গণেশ, শুদ্ধ উত্তৰটো হ'ব কৃষ্ণ। বৰ্তমান মহাপুৰুষীয় ধৰ্ম সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ কি, সত্ৰসমূহ, নামঘৰসমূহ, দেৱালয়সমূহ, মন্দিৰসমূহ, শুদ্ধ উত্তৰটো হ'ব সত্ৰসমূহ। এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। এতিয়া নেক্সট কোৱেশ্যন, এইটো সুধিছে বৰ্তমান শোণিতপুৰ আৰু নগাঁও জিলাক সংযোগী ব্ৰহ্মপুত্ৰৰ ওপৰৰ দলংখনৰ নাম কি, শৰাইঘাট দলং, নৰনাৰায়ণ সেতু, কলীয়া ভোমোৰা দলং, বুঢ়ীদিহিং, শুদ্ধ উত্তৰটো হ'ব কলীয়া ভোমোৰা দলং, এইবাৰ দেখাই দিওঁ, শুদ্ধ উত্তৰটো হ'ব কলীয়া ভোমোৰা দলং। এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। এতিয়া সেই কোৱেশ্যন নম্বৰ নেক্সট, নেক্সট কোৱেশ্যনটো দিয়া আছে কিমান চনৰ পৰা কিমান চনলৈ মানৰ দিন বুলি কোৱা হয়, 1421-1825, 1823-1828, 1840-1858, 1850-1856, 1858-1864, 1858-1864, শুদ্ধ উত্তৰটো হ'ব 1821-1825।
1864 চনলৈ মানৰ দিন বুলি কোৱা হয়। এতিয়া নেক্সট কোৱেশ্যন, এইটোত সুধিছে অসমৰ মান আক্ৰমণ কিমান চনত, অসমত মানৰ আক্ৰমণ কিমান চনত হৈছিল? 1825, 1820, 1840, 1821। শুদ্ধ উত্তৰটো হ'ব 1821। 1821 চনত অসমত মানৰ আক্ৰমণ হৈছিল। এই কোৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন। এতিয়া নেক্সট কোৱেশ্যন, এইটো সুধিছে কিমান চনত ইণ্ডো বাৰ্মা যুদ্ধ সংঘটিত হৈছিল? 1821ৰ পৰা 1825, 1824ৰ পৰা 1826, 1836ৰ পৰা 1837, 1832ৰ পৰা 1837। শুদ্ধ উত্তৰটো হ'ব 1824ৰ পৰা 1826। 1824ৰ পৰা 1826 চনত ইণ্ডো বাৰ্মা যুদ্ধ সংঘটিত হৈছিল। এতিয়া আছে নেক্সট কোৱেশ্যন, কোৱেশ্যন নম্বৰ 48। এইটো সুধিছে কিমান চনত লৰ্ড আৰ্মহাৰ্টে বাংলাদেশৰ ৰজাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিল? অপশ্যন দিয়া আছে 1830 খ্ৰীষ্টাব্দৰ 12 মাৰ্চ, 1824 খ্ৰীষ্টাব্দৰ 5 মাৰ্চ, 1836 খ্ৰীষ্টাব্দৰ 2 এপ্ৰিল আৰু 1839 খ্ৰীষ্টাব্দৰ 4 এপ্ৰিল। শুদ্ধ উত্তৰটো হ'ব 1824 খ্ৰীষ্টাব্দৰ 5 এপ্ৰিল। 1824 খ্ৰীষ্টাব্দৰ 5 এপ্ৰিলত লৰ্ড আৰ্মহাৰ্টে বাংলাদেশৰ ৰজাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিল। এতিয়া নেক্সট কোৱেশ্যন, এইটো সুধিছে মহাবীৰৰ আন এটা নাম কি আছিল? তথাগত জিন, কেভলিন, ওপৰত এটা নহয়। শুদ্ধ উত্তৰটো হ'ব কেভলিন। মহাবীৰৰ আন এটা নাম কি আছিল? কেভলিন আছিল। এতিয়া নেক্সট কোৱেশ্যন, এইটোত সুধিছে বৰ্তমান ভাৰতত অৱস্থিত হিন্দু সভ্যতাৰ আটাইতকৈ ডাঙৰ বসতি স্থান কি আছিল? লঠা, ধোলাবীৰা, কুণ্টাচি আৰু কালী বংখান। এইটো মষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। বৰ্তমান ভাৰতত অৱস্থিত সিন্ধু সভ্যতাৰ আটাইতকৈ ডাঙৰ বসতি স্থান কি আছিল? শুদ্ধটোতো হ'ব কুণ্টাচি। কুণ্টাচি হৈছে বৰ্তমান ভাৰতত অৱস্থিত সিন্ধু সভ্যতাৰ আটাইতকৈ ডাঙৰ বসতি স্থান। তো আজিলৈ এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিল চেনেলটো ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ নিশ্চয় কৰিব, কাৰণ কোনোবা নহয় কোনোবা ল'ৰা ছোৱালীৰ এই কোৱেশ্যন এনচাৰখিনি কামত আহিব। তো আজিলৈ এইখিনি।